যদি বিজেপিক পরাস্ত করা যায় তাহলে আইনও বাতিল করা সম্ভব সেইটাই হচ্ছে আমার আজির বক্তব্য সংবাদপত্র আর টিভি তোমালোককে নেতা বনাই দিলা ফলত রাইজে সবলে নেতা এর চরিত্র সেইটো গতি উৎসাহ আহিব আন্দোলন যিদৰে হ'ব লাগিছিলে সেইদৰে যেন আন্দোলন নহ'ল স্থবিৰ হ'ল এই বিষয়টো আচলতে সকলোৱে অনুধাৱন কৰিছে কি ক'ব প্ৰসংগত কি হ'ল কাৰণ স্থবিৰ নহয় মানে আন্দোলনটো প্ৰাণ পাই উঠিছে তেন্তে নিৰ্বাচন আহি গ'ল নহয় আৰু নিৰ্বাচনেই আন্দোলনৰ কামটো কৰিব যদি প্ৰাৰ্থীবিলাকে ঠিকমতে কথাটো উত্থাপন কৰিব পাৰে যে এই আইনখন বিজেপি চৰকাৰে আনিছে বিজেপি চৰকাৰ গুটখাট কৰিব পাৰিলে আইনখন যাব আৰু ইহঁত ইমানেই মানে মতগৰ্বী যে ইহঁতে আইনখন যিহেতু কৈছে আমি আমাৰ এখন আইন আমি যেনে তেনে প্ৰণয়ন কৰিম কাৰ্যকৰী কৰিম কোনো ধৰণৰ আলোচনা নোহোৱাকৈ ৰাইজৰ মতামত নোহোৱাকৈ এই আইন তেওঁলোকে প্ৰণয়ন কৰিলে কি ধৰণে আপোনালোকে জানে এইখন আমাৰ আইন আমি কৰিমেই ৰাইজে যি কৰিব গতিকে চৰকাৰটো যিহেতু এনেকুৱা এটা চৰিত্ৰ সেই চৰকাৰ যদি উচ্ছেদ হয় তেতিয়াহ'লে কা আইন নিজেই বন্ধ হ'ব আৰু দাখিল কৰিব পৰা সম্ভৱ হ'ব নহ'লে কা আন্দোলন চলি থাকিব ইয়াতে শেষ হৈ নাযায় বিৰোধীয়ে এটা কথা স্পষ্ট কৰি কৈছিল যে যিদিনাখনৰ পৰা কা আইনখন বলবৎ হ'ব সেইদিনাখনৰ পৰাই জঁপিয়াই পৰিব বা তীব্ৰভাৱে আন্দোলন কৰাব কিন্তু এফালে নিৰ্বাচন এফালে যিখন আইন বলবৎ কৰা হ'ল দুয়োটা বিষয়টো একেলগে নিয়াটো যথেষ্ট অসুবিধা গতিকে সেইটো কথাই কৈছোঁ গতিকে এতিয়া মানে কথা হৈছে যদি বিজেপিক পৰাস্ত কৰা যায় তেন্তে কা আইনো বাতিল কৰা সম্ভৱ সেইটোৱে হৈছে আমাৰ আজিৰ বক্তব্য আৰু জুবিন গাৰ্গৰ এখন বিশেষ পত্ৰ বা তেওঁ লিখিছে মুকলিকৈ ছ'চিয়েল মিডিয়াত যে তেওঁ আইনৰ বাবে কেনেকুৱা ধৰণৰ স্থিতি আচলতে জুবিনৰ কথা মই বিশেষকৈ নকওঁ বহু মানুহে কাৰ বিৰুদ্ধে তৰ্জন গৰ্জন কৰি পিছত গৈ বিজেপিৰ শিবিৰতো সোমালে মই বিজেপিৰ লগতো থাকিম আৰু বিজেপিৰ বিৰোধিতাও কৰিম এইটো কি ধৰণৰ কথা মই বুজি নাপাওঁ আন্দোলনৰ নেতাবোৰক এক প্ৰকাৰ মানুহবোৰে বিশ্বাসত ল'ব বিচৰা নাই এতিয়া আমিও গাঁৱে ভূঞে গৈছোঁ ৰাইজে কিন্তু মানে সহজভাৱে ল'ব বিচৰা নাই আপুনিও চাগে কথাটো অনুধাৱন কৰিছে ৰাইজে সহজভাৱে মই যিকেইজনৰ কথা ক'লোঁ যিবিলাকৰ কথা ক'লোঁ তেওঁলোকৰ ভূমিকাৰ কাৰণে সেইটো হৈছে তোমালোকে তোমালোকৰ মনত আছে নাই ক'ব নোৱাৰোঁ যিদিনাখন আইনত পাৰ্লিয়ামেণ্টত গৃহীত হ'ল হাজাৰ হাজাৰ মানুহ গুৱাহাটী যোৰহাট বিভিন্ন ঠাইত ওলাই আহি মই নিজে দেখিছোঁ পুলিচে বেয়নত লৈ থিয় হৈ আছে কলেজীয়া ছোৱালীবিলাকে হাতেৰে বেয়নত গুচাই আগবাঢ়ি গৈছে তাৰ পিছদিনা সেইদিনা কাৰ্ফিউ দিলে কাৰ্ফিউৱে কাম নকৰিব মানুহৰ সিমানেই তেজস্বিতা সাহস উৎসাহ পিছদিনাখন গুৱাহাটীটো কাৰ্ফিউ ব্ৰেক কৰা কিন্তু নাচ গান তৰ্জন গৰ্জন এইবোৰ কৰি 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 দুমাহমান এইবোৰ কৰি মানুহৰ হেৰি উৎসাহ নোহোৱা কৰি দিলে ৰাইজে ভাবিলে আৰু তেওঁলোককে নেতা বনোৱা হ'ল নহয় তেওঁলোকে একমাত্ৰ নেতা নাছিল বহুত ঠাইত বিভিন্ন নেতাৰ অধীনত বিভিন্ন আন্দোলনৰ কাম কৰিছে সংবাদ পত্ৰ আৰু টিভিয়ে তোমালোকেও তেওঁলোককে নেতা বনাই দিলা ফলত ৰাইজে সবলে নেতা এওঁলোকৰ চৰিত্ৰ সেইটো গতিকে উৎসাহটো ক'ৰ পৰা আহিব